News headlines আগবঢ়াইছে অমৃতসর powered by CHHJ প্রতিটো ঢলাইৰ প্ৰাণ মহানগৰীৰ লখৰাত যুৱতী চিকিৎসকৰ ৰহস্যজনক মৃত্যু ভাড়াঘৰত যুৱতী চিকিৎসকগৰাকীৰ মৃতদেহ উদ্ধাৰৰ পিছতে চাঞ্চল্য মহানগৰীৰ ৰহমান হস্পিটেলত কৰ্মৰত আছিল যুৱতী চিকিৎসকগৰাকী হায়দৰাবাদৰ প্ৰাক্তন প্ৰেমিকৰ মানসিক নিৰ্যাতনৰ বাবে আত্মহননৰ সন্দেহ পৰিয়ালৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বনৰক্ষীৰ গুলি নিহত এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী বনৰক্ষী আৰু চোৰাং চিকাৰীৰ মাজত হোৱা গুলীয়া গুলি নিহত চোৰাং চিকাৰী মৃত চোৰাং চিকাৰীটোৰ পৰা এটা 3x3 ৰাইফল জব্দ অগৰাতলি বনাঞ্চলৰ এৰাখুটি বন শিবিৰত এই গুলীচালনাৰ ঘটনা দাম্পাৰৰ দৌৰাত পথ ছাত্ৰ নেতাৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত তামাৰহাট থানাৰ সন্মুখত টায়াৰ চলাই ঘাইপথ অৱৰোধ কৰি ক্ষুব্ধ ৰাইজৰ উত্তাল প্ৰতিবাদ ৰাইজৰ প্ৰতিবাদৰ পিছতে দুজন দাম্পাৰ মালিকক আটক আৰক্ষীৰ প্ৰতিবাদস্থলীত আৰক্ষী চিআৰপিএফৰ লগতে প্ৰশাসনিক বিষয়া উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অত্যাধিক দাম বৃদ্ধিৰ বাবে ৰাজ্যত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী কমি যোৱা স্বাভাৱিকভাৱে হ্ৰাস পাইছে আবকাৰী ৰাজ্য দিশপুৰত লাগিছে হাহাকাৰ ৰাজক হাতি জোৰা মাৰিবলৈ সুৰা ব্যৱসায়ীক আবকাৰী বিভাগে বান্ধি দিছে মদ বিক্ৰীৰ টাৰ্গেট 21 দিনৰ বাবে কাৰাগাৰৰ পৰা মুকলি হৈ অৰবিন্দ কেজৰিৱালৰ নিৰ্বাচনী প্ৰচাৰ দিল্লীৰ কনাট পেলেচৰ হনুমান মন্দিৰ দৰ্শন কৰি আৰম্ভ কৰিলে প্ৰচাৰ দক্ষিণ দিল্লীত কেজৰিৱালৰ বিশাল ৰোড শ্ব ওড়িশা নির্বাচনী প্রচার সভাত ভাগ লো প্রধানমন্ত্রী মোদীর কংগ্রেসক আক্রমণ জ্যেষ্ঠ কংগ্রেস নেতা মণিশঙ্কর আয়ারর মন্তব্যক লো কংগ্রেসের পাকিস্তান প্রেমক কটাক্ষ প্রধানমন্ত্রী মোদীর মোদীর অভিযোগ 26/11 মুম্বাইক আক্রমণ কাণ্ডর ব্যবস্থা গ্রহণ করা নাছিল কংগ্রেসে মুম্বাইর শুল্ক বিভাগের অভিযানত প্রায় 12 কিলোগ্রাম সোণ জব্দ শুল্ক বিভাগের অভিযানত সোণৰ লগতে জব্দ 7,44,00,000 টাকার বহুকেইটা আইফোন নগদ 12,00,000 টকা ছজন লোকে সরবরাহর চেষ্টা করেছিল সামগ্রীখিনি বরাকত 7 কোটি টকা ড্রাগস জব্দ বরাকর দুটাকৈ স্থানত আরক্ষীয়ে চলোৱা অভিযানত জব্দ বৃহৎ পরিমাণৰ ড্রাগস সরবরাহরে জড়িত 3 সরবরাহকারী কাত আজি অন্ত পৰিল চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সোমবাৰে পুৱা 7 বজাৰ পৰা দেশৰ 9 ৰাজ্যৰ 96টা সমষ্টিত ভোটগ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব অখিলেশ যাদৱ মহুৱা মৈত্ৰকে ধৰি বহুকেইগৰাকী হাই প্ৰফাইল নেতাৰ বৰ্ষাপৰাত 15 আৰু 19 মে'ত IPLৰ মহাৰণ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব পাঞ্জাব কিংছ কলকাতা নাইট ৰাইডাৰ্ছ 13 মে'ৰ পৰা 20 মে'লৈ ৰাজস্থান ৰয়েলছ থাকিব গুৱাহাটীত গুৱাহাটীলৈ আহিব BCCIৰ সভাপতি ৰজাৰ বিন্নী সচিব জয় শ্বাহ Nice. Amritsar, powered by CHHJ, brought it to Dhalair Pran.